2021ৰ নিৰ্বাচনত বিজেপি বিৰোধী সকলো শক্তি একগোট নহ'লে কোনো লাভ নহ'ব। বিজেপি বিৰোধী শক্তি যদি একেখন মঞ্চত সমবেত নহয় তেনেহ'লে বিজেপিক পৰাভূত কৰা অসম্ভৱ। সেয়েহে সকলো বিজেপি বিৰোধী দলক একগোট হৈ নিৰ্বাচন খেলিবলৈ আহ্বান। কিন্তু এইবাৰ এই আহ্বান কংগ্ৰেছ কিংবা AIDF বা মহাজোঁটত থকা দলৰ নহয়। বিজেপি বিৰোধী সকলোবোৰ শক্তিক একগোট হৈ নিৰ্বাচন খেলাৰ তাৎপৰ্যপূৰ্ণ পৰামৰ্শ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। মই এটাই কথা কওঁ যে তেওঁলোকে যদি একেলগ নহয় বিটিম তিতিম হোৱাৰ আখ্যা তেওঁলোকে পাবই। সেইকাৰণে মই তেওঁলোকক অনুৰোধ কৰিম যে লুৰিণজ্যোতি গগৈ, অখিল গগৈ, অজিত ভূঞা, UDF, কংগ্ৰেছ সব একলগ হ'ব লাগে। নহ'লে কোনোবাই নহয় কোনোবাই তেওঁলোকক BJP বি টিম বুলি কৈ দিবই। সেইকাৰণে আৰু দেখা দেখি ইলেকশ্যনৰ পিছত ভোট বিভাজন হ'লেতো BJPৰে লাভ হ'ব। সেইকাৰণে মই পৰামৰ্শটো দিব নাপায় তথাপিতো মই তেওঁলোকক পৰামৰ্শ দিছোঁ অজিত ভূঞাৰ ভাষা দি যে আপোনালোক একলগ হওক। ইয়াতকৈ এটা ভাল পৰামৰ্শ মোৰ পৰা আশা কৰিব নোৱাৰে। নাই নাই, আঞ্চলিক শক্তি নহয়, লগত ৰাষ্ট্ৰীয় শক্তিও। BJP বিৰোধী সকলো শক্তি যোগ হ'ব লাগে, নহ'লে আকৌ ভোটটো ভাঙি যাব নহয়। এতিয়া ধৰক হাজোত লুৰিণজ্যোতি গগৈ মিটিং কৰি আছে, গৰৈমাৰীত লুৰিণজ্যোতি গগৈ কৈছে, এইটোতো কংগ্ৰেছৰ ভোটহে ভাঙিব, তাততো আমাৰ ভোট নাভাঙে। তেতিয়া আকৌ BJP জিকিব, জিকিলে আকৌ লুৰিণজ্যোতি গগৈ নামত মানুহে ক'ব যে এওঁৰ মুখ্যমন্ত্ৰীৰ লগত গোপনে বুজাবুজি আছিল নেকি, কোনোবাই ক'ব এওঁৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত গোপনে বুজাবুজি আছিল নেকি। গতিকে এওঁলোকৰ ইমান ডাঙৰ পলিটিকেল কেৰিয়াৰ এটা আছে, এওঁলোকৰ গাত বদনাম অহাটো মই নিবিচাৰোঁ। ভালে ভালে থাকক, বদনাম আহিব নালাগে। সেইবাবে তেওঁলোকে সুন্দৰভাৱে একত্ৰিত হৈ নিৰ্বাচন খেলক। অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলে যদি কংগ্ৰেছৰ মহাজোঁট বন্ধনৰ লগত একগোট নহয় তেনেহ'লে তেওঁলোকক BJP বি টিম বুলিয়েই সকলোৱে আখ্যা দিব আৰু সেয়েহে তেওঁলোক মহাজোঁট বন্ধনলৈ আহক। মই কৈছোঁ যে ইমিডিয়েটলি লুৰিণজ্যোতি গগৈ, অখিল গগৈ, হাগ্ৰামা মহিলাৰী, কংগ্ৰেছ আৰু UDF একলগ হ'ব লাগে। নহ'লে যোনে একলগ নহ'ব মানুহে তেওঁলোকে কৈ ক'ব এওঁলোক BJP বি টিম বুলি। সেইকাৰণে মই তেওঁলোকক পৰামৰ্শ দিম, অবাঞ্ছিত পৰামৰ্শ দিব নালাগে, তথাপিতো মই পৰামৰ্শ দিম তেওঁলোক একলগ হওক। নহ'লে মিছা মিছি ক'ব যে লুৰিণ গগৈ আপোনাৰ বি টিম নেকি, অখিল গগৈ আপোনাৰ বি টিম নেকি, মই এনেই এটা জামেলা এটা মূৰত তুলি লৈ ফুৰিব লাগিব। 2021ৰ বিধানসভাৰ নিৰ্বাচনত BJPৰ বিৰুদ্ধে কংগ্ৰেছ, AIDF, ৰাইজৰ দল, অসম জাতীয় পৰিষদ, আঞ্চলিক গণমৰ্চাকে ধৰি সকলো BJP বিৰোধী শক্তিক একগোট হ'বলৈ পৰামৰ্শ দিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মইতো শুভেচ্ছা জনাইছোঁ, দিগদাৰৰ কথা কোৱা নাই। মই আজিও কৈছোঁ অজিত ভূঞাৰ লগত মোৰ কথাবোৰ মিলে যে AJP না নামটো, মোৰ মাজে মাজে AJP ওলাই যায়, জাতীয় পৰিষদ, ৰাইজৰ দল, BPF, কংগ্ৰেছ আৰু UDF সংযুক্ত কি মৰ্চা, গণ মৰ্চা, আৰু এটা দল আছে, এইটো আগত অদীপ ফুকন আছিল সেইটো দলত, LDP আৰু এটা দল আছে যিটো দলত এতিয়া বিমল চৌধুৰীহঁত আছে, কি এনেকুৱা আৰু এটা আছে, এই গোটেই দলবিলাক একত্ৰিত হ'ব লাগে, এখন মঞ্চত আহিব লাগে আৰু BJPৰ লগত তেওঁলোকে ৰাজনৈতিকভাৱে প্ৰতিদ্বন্দ্বিতা কৰিব লাগে। যোনে বাট পৰি যাব তেওঁলোককে মানুহে ক'ব এওঁলোক BJPৰ লগত গোপনে আছিল বুলি। যিহেতু তেওঁলোক আমাৰ লগত গোপনে নাই, গতিকে মই তেওঁলোকক আহ্বান জনাম, ক'ৰবাত জৰবাত যদি মই কথা পাতি দিলে লাভ হয় ময়ো কথা পাতি দিওঁ যে গোটেইখিনি মানুহ একত্ৰিত হৈ BJPৰ বিৰুদ্ধে যুঁজক। BJP বিৰোধী সকলোবোৰ শক্তিক একগোট হোৱাৰ পৰামৰ্শ দি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ স্পষ্ট ঘোষণা, এটা বিশেষ সম্প্ৰদায় অধ্যুষিত অঞ্চলৰ ভোট নালাগে BJPক। মূলতঃ মিয়া মুছলমানৰ প্ৰসংগত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ স্পষ্ট কথা, BJPক নালাগে মিয়া মুছলমানৰ ভোট। য'ত মিয়া মুছলিম মানুহ আছে বেছি সেইখিনি ছিট পাব তেওঁলোকে, ন পলাৰাইজেশ্যনৰ ওপৰত নহয়। মিয়া মুছলিমেতো আমাক ভোট নিদিয়ে অভিজ্ঞতাৰ ভিত্তিত, পঞ্চায়ততো দিয়া নাই, 2014 দিয়া নাই, নিদিয়ে আৰু, দিব বিশ্বাস নহয়, তেওঁলোকৰ নিজৰ এজেণ্ডা আছে। কাৰণ আমিতো শংকৰদেৱ কলাক্ষেত্ৰত মিয়া মিউজিয়াম বনাব নিদিওঁ, আমিতো মিয়া কবিতা লিখিব নিদিওঁ, গতিকে তেওঁলোকে আমাক কিয় দিব। গতিকে যিখিনি মিয়াৰ হাতত ছিট আছে, মিয়া জনজাতি বা তেওঁলোকে নিজকে যি বুলি আখ্যা দিয়ে, এই শব্দ মই বনোৱা নাই, মিয়া শব্দ তেওঁলোকে বনোৱা শব্দ, গতিকে তেওঁলোকে য'ত এই শব্দ বনাইছে
সেই ছিটখিনি তেওঁলোকে পাব, বাকীখিনি আমাৰ। আনকি মিয়া মুছলমান অধ্যুষিত সমষ্টিসমূহত বিজেপিয়ে হাৰিম বুলিয়ে প্ৰাৰ্থী দিব বুলি মন্তব্য কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তাতে আমাৰ কিছুমান মানুহ আছে নহয় যিবিলাক মিয়া সভ্যতাৰ লগত নাই, গতিকে তেওঁলোকে যাতে ভোট দিয়াৰো এটা তৃপ্তি থাকিব লাগিব, গতিকে আমি তাত নিজিকো বুলি আমাৰ প্ৰাৰ্থী দিম, জিকিম বুলি নিদিওঁ, তাতে আমি নিজিকো বুলিয়ে দিম, যাতে অন্ততঃ আমাৰ মানুহখিনিয়ে বাধ্যত পৰি কংগ্ৰেছ UDFক দিব নালাগে, তেওঁলোকে যাতে পদুম দিয়াৰ সুবিধাটো পায় বা হাতীক দিয়াৰ সুবিধাটো পায়, বাকী জিকাৰ কাৰণে আমি নিদিওঁ। মইতো বিধানসভাতে কৈ দিছোঁ যে আপোনালোকৰ সমাজত যেতিয়ালৈকে তালাক চলি থাকিব, আপোনালোকৰ সমাজত যেতিয়ালৈকে ধৰ্মীয় উন্মাদনা থাকিব, তেতিয়ালৈকে তেনেকুৱা ভোট আমাক নালাগে, সেইটোতো ইয়াতকৈ আৰু ক্লিয়াৰ কৰি কোনে ক'ব। কেমেৰা পাৰ্চন জয়ন্ত দত্তৰ সৈতে গৌৰৱ জ্যোতি নেওগ, নিউজ লাইভ, গুৱাহাটী।